Riser Mazolo Riser Doll. Amkurir Mobitable Gauponsat as the Akhil Gogoi Jorozakron Jatta. Hibohagor Homostir beat Hector Riser Dollar Homopoti. Akhil Gogoi Mobitable Gauponsat egg Jono Zagoron bike credit on Hogon Corre. Riser Mazolo Riser Doll. Namakorne Arampokora air Jono Zagorno Jatat as the Hibohagor Homostir beat Hectorne. Sarangor Mobitable Ponsat on Trogoto within a bit host of pot border Hon Corre. Jatta Potot, they will be no Borhian Bioctor Hoite. মদ বিনিময় কৰাৰ লগতে ৰাজ্যৰ হৈ কাম কৰিবৰ বাবে আশীৰ্বাদ গ্ৰহণ কৰে শিবহাগৰ সমষ্টিৰ নতুনকৈ সংযোজিত বিলুপ্ত পায় আমগুৰি সমষ্টিৰ এই অংশত বিধায়কজনৰ জনজাগৰণ যাত্ৰাই বিশেষ তাৎপৰ্য বহন কৰিছে ইয়াৰ ওপৰি কা আইনৰ বিৰোধিতা কৰে বিধায়ক অখিল গগৈ কোনো কাৰণতে জাতি ধংখী কা আইন গৃহীত হবলৈ নিদিয়া অখিল গগৈ প্ৰয়োজন হলে ৰাজপথলৈ ওলাই প্ৰতিবাদ সাব্যস্ত কৰিব বুলিও হুংকাৰ প্ৰদান কৰে Gori Hagar Prasad Damale report, News24.comlive. Hotiakoi, Ahomot Punor, Granite Bispuranor, Jigotona, Hongotito Huse, Ea Dubagotono, Aru Egotonai, Ahomor Ainsing Color Puristiti, BJP Sokare, Kuarnisna Kedure, Assolte, Unoto Huanai, Hikotatuke, Protipona Kurise. Kindoma Jihokole, Granite Bispuran Kurise, my Takatokolo Kobokozo, the Adunik Jugot. আমি সকলোৱে গুটেই পৃথিৱীৰ অৱস্থাটো দেখিছো এই অৱস্থাত এটা গ্ৰেনেড বিস্ফোৰণ কৰি মানুহক যদি ভয় খাম বুলি ভাবিছে বা ৰাষ্ট্ৰক যদি ভয় খাম বুলি ভাবিছে আৰু ইয়াকে যদি তেওঁলোকৰ বিপ্লৱ বা সংগ্ৰাম বা সহস্ত সংগ্ৰাম বুলি তেওঁলোকে বুজাব খুজিছে মই ভাবো যে এটো তেওঁলোকৰ কাৰণে ভুল ধাৰণা মই সংগ্ৰামৰ প্ৰথাৰ থকা মানুহ মই সংগ্ৰামৰ প্ৰথাৰ থকা মানুহ হিচাপে যিসকল সংগঠনে যিবোৰ সংগঠনে এনেকুৱা ধৰণৰ গ্ৰেনেড বিস্ফোৰণ সংঘটিত কৰিছে মই তেখেতসকলক কওঁ যে এনেকুৱা ধৰণৰ হঠকাৰী কামৰ পৰা আমি আঁতৰি অহা দৰকাৰ এনেকুৱা ধৰণৰ সন্ত্ৰাসবাদী কামৰ পৰা আমি আঁতৰি হোৱা দৰকাৰ আমি সঁচাকৈ সমাজৰ যদি প্ৰকৃত পৰিৱৰ্তন বিচাৰোঁ যদি বিপ্লৱ বিচাৰোঁ যদি ৰূপান্তৰ বিচাৰোঁ তেতিয়াহলে যি পথৰে আচলতে এই ৰূপান্তৰ আহিব পাৰে তেনেকুৱা ধৰণৰ সবল পথ আমি সকলোৱে গ্ৰহণ কৰিব লাগে বা সকলোকে গণতান্ত্ৰিক পথলৈ ঘূৰি আহিবৰ কাৰণে আৰু লগতে গণতান্ত্ৰিক পথৰে ৰাষ্ট্ৰক বাধ্য কৰাবৰ কাৰণে যে আমাক যি ৰূপান্তৰ লাগে আমাক যি প্ৰকৃত অসম লাগে প্ৰকৃত ভাৰত লাগে তেনেকুৱা এক ৰূপান্তৰৰ কাৰণে আগবাঢ়ি আহিবৰ কাৰণে মই সকলো সংগঠনকে অনুৰোধ কৰিছোঁ